रासायनिक सार नरु गोबर जिका जिका खूब भाल लगे ना মানুহ নে বড় মানুহ
আৰু এটো মই প্ৰায় 20 বছৰ ৰানিং মই খাই থাকো মই ডেইলি খাও এই মানমুনিটো কিন্তু মামাৰ ঘৰটো পাজৰি বস্তুটো এই বস্তুটো হয় আৰু এইটো সৰু মানমুনি আচলতে আমি গুৱাহাটীৰ ডাঙৰ মানমুনি গুৱাহাটীত পাওঁ আৰু সেইটোতকৈ এইটো বেছি উপকাৰ কৰে আজি পাইছোঁ এতিয়া মই যিহেতুকে মামাৰ ঘৰত আছোঁ মই অকণমান সৰু মানমুনি খাই দিছোঁ খুব ভাল দেহৰ কাৰণে খুব ডাঙৰ মাছ লাগে বৰালি ৰৌ চিতাৰ সৰু মাছেৰে ন ঠিক আছে খাম বৰ ভাল লাগিল আহক আমি এইপিনে যাওঁ চব্জি খাই খুব ভাল লাগিব আৰু দিয়া এইটো লৈ লওঁ লৈ ল'লো হাগি তুমি তিতাকেৰেলা ভাল পাবানে মই খুব ভাল লাগে এইটো তিতাকেৰেলা আচ্ছা আচ্ছা এইটো তুমি লৈ যাবা ৰাতি খাবা এইটো কি তিতা নেকি তিতা দিয়ে দিছো পানী নাই পানী যে নাই এইবিলাক পানী নাইয়ে দেখোন ঠিক আছে বাৰু ঠিক আছে আগলৈ যাওঁ এইটো হৈ গ'ল ঠিক আছে লগালে ধান খেতি হয় আচ্ছা আচ্ছা মানুহ নাই আৰু আমি এইবিলাক গুৱাহাটীত দেখিছোনে ইমান টকা দি খাওঁ দেখিছে এইবিলাক বস্তু পদুমা এইগিলা
এইটো মই কাম কৰা মানুহৰ কাৰণে অলপ লোকেল বস্তু থৈ যাওঁ অপায় আছে এইটো কাৰ কাৰণে থৈছে এইটো মোৰ কৰ্মচাৰী এটাৰ কাৰণে থৈছে আৰু পৃথিৱীত যিকোনো বস্তুৱে হওক অকমান টেষ্ট কৰাটো দৰকাৰ পালে তামোল গছত ধৰিছো জনাব দে ভাল ভাল খাব পাৰি আমি 2,000-3,000 টকা খৰচ কৰাতকৈ এইবিলাক ত্ৰিছ টকাতে মানে কমপ্লিট হৈ যায় খুব ভাল লাগিছে দেই আজি এটা খুব ভাল বস্তু খালোঁ খুব ভাল লাগিল থেংক ইউ ফ্ৰেছ বস্তু খাব লাগে আৰু খুব ভাল লাগিল আমাৰ ঘৰত আহি আৰু এতিয়া ভাত খাম তোমাৰ যে সৰুতে তুমি খেলিছিলা সৰুতে যে উঠি গ'লে আমাৰ গাঁৱৰে তুমি মন মাধুৰী চঞ্চলা তুমি মন ময়ূৰী চকুৰ চাৱনি তোমাৰে বিজুলি আচ্ছা এইটোৱে গম পালে এতিয়া 1, 2, 3 খুব ভাল লাগিল আৰু এনেকুৱা মানে আমি মাজে মাজে এইবিলাক বস্তু দেখা নাপাওঁ খুব ভাল লাগিল কৰক এতিয়া ভাল লাগিল মামা আৰু মই মাজে মাজে আহি থাকিম আপুনি আহিব মোৰ ঘৰ বৰদৈচিলা বড়ো দই